জাতির প্রয়োজনৰ সময়ত হসা খাটিপা মানুহৰ বিভিন্ন সংকটৰ সময়ত দায়িত্ব সহকারে গীত গোৱা খগেন মহন্ত আছিল এজন দায়িত্বশীল গায়ক। তেওঁ যে আছিল শিল্পী, জনতাৰ বুকুৰ ৰুমেৰে তেওঁ গীতবোৰ লালিত পালিত। কেশৱ মহন্ত, খগেন মহন্ত আৰু ৰুদ্ৰ বৰুৱা, একেটা সুৰত বন্ধা তিনিটা নাম। এজনক বাদ দি যেন আনজন অসম্পূৰ্ণ। সামাজিকভাৱে অসমৰ জাতীয় জীৱনৰ স্বাভাৱিকটো সুন্দৰকৈ প্ৰকাশ কৰা ব্যক্তিজনেই হ'ল শ্ৰদ্ধাৰ লুইট কোঁৱৰ। তেখেতৰ সুৰতে সুৰ মিলাই কেশৱ মহন্তৰ মনৰ কথাবোৰক প্ৰাণ দি গালে খগেন মহন্তই। ডেকা পিয়নজনে নিজৰ গাঁৱৰ পৰা বহু দূৰণিৰ চহৰখনত পিয়নৰ চাকৰি কৰি থকা এখন সুন্দৰ ছবি কেশৱ মহন্তই আঁকি পেলালে। ঠিকনা বিচাৰি বিচাৰি ঘৰে ঘৰে চিঠি বিলাই ফুৰোঁতে এঘৰ পদূলিবোৰৰ কলগছজোপাত দেখিলে এজনী কাউৰী। সেই ডেকা পিয়নজনৰ কিবা এটা আগজাননী পালে। হেৰি অহা ঘৰখনত তাৰ জেউতী আৰু পোনাটি ভালে আছেনে? আছে নেকি সিহঁত কুশলে? আসুহি পিয়নৰ চাকুৰিতে
Monster, perhaps, after the moon, and I saw a mere piece of the